Namaskar, Super Prime 18 le swagatam aru studio t moi papori. Pratham to gurutwapurna khobor. Jagun burhid hing noi bhayankar ghatona songhotito hoise. Jontro chalito naor pra hori poril sarisukia bahon aru bike. Noi bukut uti gol sarisukia bahonor salok. Gari bhitorot thoka Kiran Thapa namor lokjon etiao hontanin hoi ase. Sthaniya raize uddhar korise sarisukia bahonkhon. Obosse gari khonor salok Kiran Thapar logote etia leke bike khon uddhar nai hua. Jagunor ahom Arunachal songjogi ghatot songhotito hoise ei oghoton. Punor koisu je efale ban bidhos রাজ্য তার মাজতে ইটুর পাছত হিটুক হুকাবহ ঘটনা সংঘটিত হৈ আছে জাগুনৰ বুৰি দিহিং নৈত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমাৰ হাতত কিছু ভিজু আছে হি পৰছ আমি দেখুৱাম যন্ত্ৰচালিত নাওৰ পৰা হৰি পৰিছে চাৰিচকীয়া বাহন আৰু বাইক নিউজ 18 ৰ এক্সক্লুসিভ ভিজুৱেলস আমি এই মুহূৰ্তত দেখুৱাইছো এখন যন্ত্ৰচালিত নাও আৰু এই নাওখনৰ ওপৰত আছে এখন বাহন চাৰিচকীয়া এখন বাহন আছে লগতে বাইকো আছে নৈৰ বুকুত উঠি গল চাৰিচকীয়া বাহনৰ চালকজন গাড়ি ভিতৰত থকা কিৰণ থাপা নামৰ এই লোকজন এতিয়া লৈকে সন্ধানহীন হৈ আছে তেওঁক এতিয়া লৈকে উদ্ধাৰ কৰিব পৰা হোৱা নাই স্থানীয় ৰাইজে সারিসুকিয়া বাহনখন উদ্ধাৰ কৰিছে অৱশ্যে গাড়ীখনৰ চালক কিৰণ থাপাৰ লগতে বাইকখনো কিন্তু উদ্ধাৰ নাই হোৱা জাগুনৰ অসম অৰুণাচল সংযোগী ঘাটত সংঘটিত হৈছে এই অঘটনটো গাড়ীটো বটট হৈ আছিল আগপিনে একটা বাইক আছিল হদাই মানে এনেকৈ গাড়ী উঠি থাকে গাড়ি তো বাইক তো আকফালে আছে লগো নাও উপরতে তলত উপরত আছে গাড়ি তো উঠোতে মানে বাইক সাই খুঁদিয়াই মেলি একবার তলত পড়ি গল বাইক সাই লৈ কিনে পড়ি গল তলত পুরা স্পিড আছিল আমি বুটতে আছিল আমি কেজন মানু আছে একজনে দেখি পালং আমি হ্যাঁ সলুয়া মানু তো সাই পালং আমি বাইক তো স্ট্যান্ড লগাই কিনে মানু তো লড়া তো সাইডত আছিল তো পিছতে গাড়ি তো পড়া পাছতে মোর বাইক তো কই ভাইটি কই কইছে তোর বাইকও গল বলি কইছো আমি তারপরে তারপর দৌড় মারো আহতে তো গাড়ি তো ডুবা নাছিলে আমি আহতে টানা টানি করতে পেছতে দরজাটো খুলিলে যে মানুষটা উলাই গল তেতিয়া হে গাড়ি তো ডুবিছে সে জনাইছে এটা অতি শিহরণকারী ঘটনা আর ঘটনাটো কেনেক সংঘটিত হবলে পালে ঘটনাটো সংঘটিত হওয়ার সময় লড়াজনে কোয়া অনুসরি যে তাত গার বাহনখন যেটা উঠাইছিল চারিচকিয়া বাহনখন গতি খুব লড়ালড়িকে উঠাইছিল বা এই সমগ্র বিষয়টো সন্দর্ভত আপনার পর আরো কিছু কথা জানিম রীনা নিশ্চয়কে পাপৰি যেটো কব লাগিব জাগুনত অসম অৰুণাচল সংযোগী যি বৈদিং নৈত আজি শিহৰণকাৰী ঘটনা সংঘটিত হৈছে বিয়লি বেলা তেওঁ উল্লেখ যে জাগুনৰ কথাচানা গাঁৱৰ নিবাসী এজন লোক কিৰণ থাপা নামৰ এজন লোক ইতিমধ্যে সন্ধানহীন হৈছে নৈৰ বুকুত আৰু সমগ্ৰ ঘটনাই শিহৰণকাৰী বুলি কব লাগিব কিয়নো এই অঞ্চলৰ যি জাগুন ধাৰে জাগুনগত যি মেচিনৰ যি নাও সেই নাও যিহেতু আইটেন গাড়ীৰ যি বাহন এই থাপা নামৰ লোকজনৰ যি বাহনখন তেওঁ দ্ৰুত বেগেৰে যিহেতু বাহনখন তেওঁ মেচিনত চলাৰ যি নাও সেই নাও যিহেতু পাৰৰ পৰা উঠাইছিল আৰু উঠাওঁতে যি দ্ৰুত বেগেৰে উঠাইছিল সেই দ্ৰুত বেগে উঠাওঁতে নিয়ন্ত্ৰণ হেৰুৱাই সেই বাহনখনৰ সৈতে সেই লোকজন গৈ পিনি নদীৰ একেবাৰে মাজৰ বুকুত সোমাই গৈ যাৰ পৰিপ্ৰেক্ষিতত বাহনখন লগতে মানুহজন সন্ধানহীন হৈ পৰিছিল কিন্তু স্থানীয় লোকৰ তৎপৰত বাহনখন যদিও উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু বৰ্তমানলৈকে সেই লোকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু উল্লেখনীয় বিষয় যিহেতু বাহনখনৰ লগত এখন বাইকো যিটো নদীৰ বুকুত সন্ধানহীন হৈ পৰিছে কিয়নো বাহনখন যেতিয়া উঠাইছিল তাৰ সন্মুখত এখন বাইক ৰৈ আছিল আৰু সেই নাওখনত বহুত যাত্ৰী আছিল আৰু ক'ব লাগিব প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে সেই যাত্ৰীসকলক কিয়নো এখন যিটো চলন্ত যি নাও সেই মেচিনৰ নাৱতে সেই যি জাগুন অসম অৰুণাচল সীমান্তৱৰ্তী জাগুন ঘাট সেই ঘাটৰ পৰা কথাচানা গাঁৱলৈ বহু যাত্ৰী যিহেতু অহা যোৱা দৈনন্দিন কৰি থাকে ঠিক তেনেদৰে আজিও বহু লোক সেই নাওখনতে আছিল আৰু ইতিমধ্যে যেতিয়া সেই বাহনখন ঘাটৰ পৰা নাওখনলৈ উঠাইছিল তেতিয়া খুব দ্ৰুত বেগেৰে উঠাইছিল আৰু উঠাও অকণমান গতিবেগ হেৰুৱাই নিয়ন্ত্ৰণ হেৰুৱাই যিটো নদীৰ বুকুত সোমাই পৰে যাৰ পৰিপ্ৰেক্ষিতত এই লোকজন বৰ্তমানো সন্ধানহীন হৈছে আৰু উক্ত ঘটনাই যে সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যৰ বিৰাজ কৰিছে কিয়নো বৰ্তমানো লোকজনক সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই স্থানীয় ৰাইজে কিন্তু উল্লেখনীয় বিষয় যিহেতু সেই অঞ্চলৰ যিখন বৈদিং নৈ সেই নৈখনৰ যিহেতু চাৰিওফালে এখন দলঙৰ বাবে যিটো স্থানীয় যিসকল ৰাইজ বা দল সংগঠন বাৰম্বাৰ যিটো প্ৰতিবাদত নামিছিল কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আজিলৈকে সেই অঞ্চলত এখন দলঙৰ যিটো অভাৱ কাৰণ বহুবাৰ দল সংগঠনে প্ৰতিবাদ কৰাৰ পাছতো সেই অঞ্চলত স্থানীয় বিধায়ক বা তথা চৰকাৰে আজি মানে কোনো কাণ খান্দি দিলে যাৰ পৰিপ্ৰেক্ষিতত এনেধৰণৰ ঘটনা আজি বুলিয়ে ক'ব নোৱাৰি পূৰ্বতেও বহুত তেনেকুৱা ঘটনা সংঘটিত হৈছে চলন্ত নাৱৰ পৰাও গাড়ীৰ পৰা তেনেকুৱা ঘটনা যিহেতু প্ৰত্যক্ষ কৰা হৈছিল পূৰ্বতে গতিকে সেই দলঙৰ অভাৱৰ বাবে আজি বহু লোক যিহেতু যিমান পৰিমাণৰ বাহন নাহে চলন্ত যিখন নাৱত মেচিনৰ নাৱত যাব লাগে তাতকৈ অধিক লোক আৰু বাহন উঠাবলগীয়া হয় এনেদৰে পাৰ হ'বলগীয়া হয় যাৰ বাবে আজি এনেদৰে খুব খৰধৰকৈ যিটো বাহনখন উঠাইছিল আৰু উঠাত গতিবেগ যিটো হেৰুৱাই দ্ৰুত বেগে উঠাত এনেদৰে নদীৰ বুকুত সৰি পৰে যাৰ পৰিপ্ৰেক্ষিতত আজি এই লোকজন সন্ধানহীন হ'বলগীয়া হৈছে ৰীনা ধন্যবাদ জনাইছো আৰু পুনৰবাৰ কৈছো যে তাৰ স্থানীয় ৰাইজৰ এটা অভিযোগ আছে যে এই নৈখনৰ ওপৰেদি এখন দলঙৰ প্ৰয়োজনীয়তা খুব আছে
আছিল কিন্তু এখন দলঙৰ প্ৰয়োজনীয়তা জি অভাব হে অভাব ইতিয়ালকে পূৰণ কৰা নাই বা পূৰণ কৰিব পৰা নাই যাৰ পৰিপ্ৰেক্ষিতত পূৰ্বতেও এনে দুৰ্ঘটনা সংঘটিত হৈছে কিন্তু আজিৰ দিনটোত জি দুৰ্ঘটনাৰ কথা ইতিমধ্যে ৰিনায়ে আমাক কৈছে যে জি গৰাকী লোক কিৰণ থাপা যাৰ ইতিয়াও সন্ধানহীন হৈ আছে সেই গৰাকী ব্যক্তি সেই লোকজনে কিন্তু অতি দ্ৰুততাৰে অতি দ্ৰুত বেগেৰে তেওঁ সেই নাওখনত যন্ত্ৰচালিত নাওখনত তেওঁৰ বাহনখন উঠাইছিল আৰু যাৰ ফলত আচলতে সেই সময়ছোৱাতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে এই মুহূৰ্তলৈকে এই লোকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই স্থানীয় ৰাইজে ইতিমধ্যে সবিশেষ জনাইছে যে কেনেধৰণে তেওঁ নাওখনৰ ওপৰত নিজৰ বাহনখন উঠাইছিল ওচৰতে এখন বাইক আছিল বাইকখনো পৰি গৈছিল সৌভাগ্যক্ৰমে বাইক চালকজন বা বাইকৰ যিজন বাইক যাৰ হয় তেওঁ কিন্তু নিৰাপদ দূৰত্বত আছিল গতিকে তেওঁ ৰক্ষা পৰিল এবাৰ চিৰাঙৰ খবৰ চিৰাঙৰ বাসু গাঁৱৰ ভুটিয়াৰাত ভয়ংকৰ ঘটনা সংঘটিত হৈছে পিষ্টল দেখুৱাই তিনি সন্তানৰ মাতৃক ধৰ্ষণ এটা লম্পটৰ সন্তান সহ পৰিয়ালক গুলীয়া হত্যা কৰা ভাবুকি দি পলায়নৰ চেষ্টা ধৰ্ষণকাৰী অৱশ্যে ৰাইজে খেদি খেদি কৰায়ত্ব কৰে ধৰ্ষণকাৰীটোক অভিযুক্ত ধৰ্ষণকাৰীটোৰ নাম হৈছে বাহাৰুল মণ্ডল ৰাজপথত খেদি খেদি ৰাইজে কৰায়ত্ব কৰে ধৰ্ষণকাৰী বাহাৰুলক ধৰ্ষণকাৰী কৰায়ত্ব কৰি আৰক্ষীৰ সন্মুখতে উত্তম মধ্যম সোধালে ক্ষুব্ধ জনতাই অৱশ্যে বহু সময় ধৰি চলোৱা প্ৰচেষ্টাৰ অন্তত মুমূৰ্ষ অৱস্থাত আৰক্ষীয়ে অগ্নিশৰ্মা ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰে ধৰ্ষণকাৰীটোক ধৃত বাহাৰুলক নিজৰ জিম্মাত লৈ তদন্ত অব্যাহত ৰাখিছে বাসুগাঁও আৰক্ষীয়ে ইপিনে ধৰ্ষণকাৰী কঠোৰ শাস্তি প্ৰদানৰ দাবী স্থানীয় ৰাইজৰ চিৰাঙতে এই ঘটনা সংঘটিত হৈছে অতি চাঞ্চল্যকৰ ঘটনা এজন লোক আমি যাৰ নাম ইতিমধ্যে কৈছোঁ চিৰাঙৰ বাসুগাঁৱৰ ভুটিয়াৰাত এই ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাক পিষ্টল দেখুৱাই ধৰ্ষণ কৰে এই ধৰ্ষণকাৰীটোৱে আৰু পৰিয়ালৰ সকলোকে গুলীয়াই মাৰিম বুলি ধৰ্ষণ কৰে আৰু হাতত পিষ্টল লৈ মহিলাক পিষ্টল দেখুৱাই ধৰ্ষণ কৰে কিন্তু পৰৱৰ্তী সময়ত ৰাইজে উত্তম মধ্যম দিয়ে ধৰ্ষণকাৰীটোক আৰু লগতে যিহেতু সেই সময়ছোৱাতে যথেষ্ট এক হিংসাত্মক পৰিস্থিতিৰ উদ্ভৱ হয় ধৰ্ষণকাৰীটোক ধৰি উত্তম মধ্যম দিয়ে আৰক্ষীৰ সন্মুখতে যথেষ্ট সংখ্যক লোক আছিল আৰু তেওঁলোকৰ দাবী যে যাতে ধৰ্ষণকাৰীক উচিত শাস্তি বিহা হয় আৰক্ষীয়ে সেই ঘটনাস্থলীত উপস্থিত হৈ মুমূৰ্ষ অৱস্থাত ধৰ্ষণকাৰীটোক ইতিমধ্যে উদ্ধাৰ কৰি লৈ যায় ৰাইজৰ ওখৰ পৰা আৰু এই মুহূৰ্তত আমি জনাইছোঁ যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বাহৰ ঘৰ জেৰা ভাঙি ভিতৰত সোমাইছে আৰু তাতে মোৰ ফোনত মানে তাক গাব মাৰি ধৰিছে মুখত মানে কম্বল দি প্ৰেচাৰ ক্ৰিয়েট কৰি মানে অসৎ কৰ্মচাৰী চাৰ্জ কৰি গুচি যায় সি তাতে মোবাইলটো এৰি থৈ যায় পিছত এই মোবাইল আনিবলৈ যায় তাৰ মূৰত পিষ্টলটোৱাই কয় যদি এই কথা কোনোবাক প্ৰকাশ কৰা তেনে তোৰ আৰু তোৰ ল'ৰা ছোৱালীক গোটেইখিনিক গুলিয়াই মাৰিম এই ঘৰতেই বিগ্বল হৈ আছে কাকো কোৱা নাই তাৰপিছতহে মানে অহু কাৰণে পহু কাৰণে আমি কথাবিলাক শুনি আমাৰ ৰাইজে একত্ৰিত হৈ পিছতহে মই গম পালোঁ এই ঘটনাৰ আৰু সেইটো উদ্দেশ্যতে আজি আমি এই থানাত আহিছোঁ আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে আৰু অধিক জানিবৰ বাবে উপানন্দ সমগ্ৰ ঘটনাৰ বিষয়ে আৰু অধিক আমি আপোনাৰ পৰা জানিম কেনেকুৱা ধৰণে ঘটনাটো সংঘটিত হৈছিল বা তাৰ পৰৱৰ্তী সময়ত ৰাইজে কেনেকৈ গম পালে কেনেকৈ ৰাইজ ক্ষুব্ধ ৰাইজে যিহেতু আমি দেখিছোঁ এই ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে আমি দেখুৱাইছোঁ যে কেনেধৰণে মাৰপিট কৰিছে তাৰপিছতে আৰক্ষী আহি উপস্থিত হৈছে খঙত অগ্নিশৰ্মালৈকে ন্যায় বিচাৰিছে উপানন্দ হয় পাপৰি যি সমগ্ৰ ঘটনা সংঘটিত হৈছিলে সেয়া আচলতে নিশাৰ ভাগত যোৱা নিশা সংঘটিত হৈছিলে আৰু নিশাৰ ভাগত যিহেতু তিনি সন্তানৰ মাতৃ মহিলাগৰাকীৰ স্বামী ঘৰত নাথাকে গতিকে মহিলাগৰাকী অকলশৰীয়া অৱস্থাত পাই এই লম্পট বাহাৰুল মণ্ডল ওৰফে হলৈ তেওঁ সুযোগ এটা লৈছিলে আৰু এই মহিলাগৰাকীক ধৰ্ষণ কাণ্ড সংঘটিত কৰিছিলে আৰু পৰৱৰ্তী সময়ত তেওঁ যেতিয়া মোবাইল পাহৰি আহিলে আৰু মোবাইলটো ল'বৰ সময়ত তেওঁ পুনৰ কথাত সোমাই তেওঁ মহিলাগৰাকীক পিষ্টলটোৱাই ভাবুকি দি গৈছিলে যে তেওঁৰ লগতে সন্তানক হত্যা কৰিব স্বামীক হত্যা কৰিব পৰিয়ালটো শেষ কৰি দিব গতিকে সেই কথা তেওঁ প্ৰচাৰ কৰিব বাধা দিছিলে আৰু মহিলাগৰাকীও সেইমতে ভীতিগ্ৰস্ত হৈ আচলতে তেওঁ সেই কথা কোৱা নাছিলে কিন্তু পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে মহিলাগৰাকীৰ ছাৰ চলনত সন্দেহ হয় আৰু সেই কথা সন্দেহ উপজি সোধপোচ কৰাত ভালদৰে আজি বিয়লিৰ ভাগত পোহৰলৈ আহে আৰু মহিলাগৰাকীক লৈ স্থানীয় ৰাইজে বাসুগাঁও থানাত উপস্থিত হয় সমগ্ৰ কাণ্ড অৱগত কৰাৰ কাৰণে আৰু এই সময়তে বাহাৰুলে ঘটনা ৰাষ্ট্ৰ হৈ পৰা বুলি জানিব পাৰি তেওঁ গোপনে পলায়নৰ চেষ্টা কৰে আৰু তেওঁ এখন বাছত উঠি কোকৰাঝাৰৰ দিশে গৈ থকা অৱস্থাত চালে খাটিত স্থানীয় ৰাইজে তেওঁক বাছৰ পৰা নমাই কৰায়ত্ব কৰে আৰু পৰৱৰ্তী সময়ত তেওঁক লৈ অহাৰ সময়ত আৰক্ষীয়ে তেওঁক
অনুকরণ করে আহে কিন্তু আরক্ষী উপস্থিতি উমান পাই ক্ষুব্ধ রাইজে আক্রমণ করে আর গুরুত্বভাবে আহত হবলগিয়া হয়। আর যে লম্পট আছে এটা কথা কব লাগিব, বাহারুল মন্ডল ওরফে হলৈ আসলতে এটা দুর্বৃত্ত, আসলতে বিভিন্ন ধরনের অপরাধমূলক কার্যকলাপ জড়িত আর এর বিরুদ্ধে থানাত গোচর থাকা বলেও আমি জানিব পারিছো। আর সততে এর বিরুদ্ধে আসলতে সাধারণ লোকে মাত মাতিবলৈ হাহ নয়, আর যার কারণে এই সুযোগ লৈ বিভিন্ন ধরনের দুষ্কার্য সংঘটিত করেছে। আর নিশার ভাগতো সেই অসহায় মহিলাগীর সহ এনে কাণ্ড সংঘটিত করে লম্পটজনে পুনর কিছুদিনের কারণে পলায়ন করার চেষ্টা করেছিল, কিন্তু স্থানীয় রাইজর তৎপরতা করায়ত্ত করে আর করায়ত্ত করে আরক্ষী গতাই দেয়। আর বাসুগাঁও আরক্ষীয়ে ইতিমধ্যে কাজলগাঁওস্থিত অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে। আরক্ষী কিন্তু সমগ্র ঘটনার তদন্ত করেছে যে যেহেতু মহিলাগী ভাষ্যত এটা কথা কৈছে যে পিস্তল টোয়াইছে বা সমগ্র ঘটনা রাজহুয়া করার পর বিরত থাকবলে ভাবুকি প্রদান করেছে, গতি পিস্তলটা কত আছে সেই বিষয়েও কিন্তু তদন্ত করেছে। আর ঘটনা আর কোনো জড়িত থাকি পারে নাকি বা কেনে ধরনের সংঘটিত করলে সমগ্র ঘটনা আসলতে তথ্য উদ্ধারের কারণে চেষ্টা চলাইছে আরক্ষী। আমি চিরাং জেলা আরক্ষী অধীক্ষকর সহ যোগাযোগ করেছিল, প্রাণজিৎ বরা আরক্ষী অধীক্ষক, আমাক জানিব দিছে যে ঘটনার তদন্ত অব্যাহত আছে আর আক্রমণ করে তারপরে আরক্ষী লৈ যায়, আরক্ষীর জিম্মাত আছে বর্তমান আর আরক্ষী ঘটনার তদন্ত আরম্ভ করেছে। আর ডুমডুমাত ভয়ঙ্কর পথ দুর্ঘটনা, দ্রুতবেগী বাহনে মহতিয়ালে স্কুটি আরোহী, দুর্ঘটনা ঠিকাতে নিহত হয় দুই স্কুটি আরোহী, দুর্ঘটনা নিহত এজন হরেশ লোঠা। বাদলাভেটা চাহ বাগিচার সন্মুখত সংঘটিত হয়েছে এই দুর্ঘটনাটো, দুর্ঘটনা সংঘটিত করিয়ে বাহন সহ চালকে পলায়ন করে। পুনের কইসু ডিগবর খবর, ডুমডুমাত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে দ্রুতবেগী বাহনে মহতিয়ালে স্কুটি আরোহী, দুর্ঘটনা ঠিকাতে নিহত হয়েছে দুই স্কুটি আরোহী, দুর্ঘটনাত নিহত লোকজন হয়েছে হরেশ লোঠা। বাদলাভেটা চাহ বাগিচার সন্মুখত সংঘটিত হয়েছে দুর্ঘটনাটো। গাড়ি বলি নহয় বহুত ধরনের গাড়ি আহে বাইপাসত, স্কুটিত খুন্দা মারি দিলে, স্কুটিত খুন্দা মারি দিলে মানে পাঁচ গাড়ি এখন নাম্বার প্লেট বিহীন গাড়িয়ে খুন্দা মারি তেওঁলোকক পলাই গেছে তেখেত, আর জায়গাতে দুজন স্পট ডেথ হয়েছে। তেওঁলোকক আমি মনোনীত পরীক্ষার কারণে ইতিমধ্যে কাগজপত্র তৈরি করেছো। মহা অম্বুবাসীক লৈ এতিয়া উখল মাখল শক্তিপীঠ কামাখ্যা সমাগম ঘটিছে দেশ বিদেশৰ সাধু সন্ন্যাসী। দেৱালয়ৰ আখৰা গৃহত আশ্ৰয় লৈছে দুই শতাধিকৰো অধিক সাধু সন্ন্যাসীয়ে। মা কামাখ্যাৰ আগত আৰম্ভ কৰিছে ধ্যান চৰ্চা। আৰু অম্বুবাসী মেলা বুলিলে এক উখল মাখল পৰিৱেশে বিৰাজ কৰে, আৰু বিগত দুটা বৰ্ষ যিহেতু কভিড সৃষ্ট পৰিৱেশৰ বাবে অম্বুবাসী মেলা অনুষ্ঠিত নহ'ল, গতিকে এইবেলিও এক অনুষ্ঠুপীয়াকৈ আয়োজন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইতিমধ্যে উপায়ুক্তগৰাকীয়ে সংবাদ মেলা আয়োজন কৰি যিখিনি যেনেধৰণে নীতি নিয়ম ইতিমধ্যে কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা, সেয়া কোৱা হৈছে যে কোনো ধৰণে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা ক'ত ৰখা হ'ব, যিসকল ভক্ত আহিছে তেওঁলোক ক'ত থাকিব, গতিকে এনেধৰণে সকলোবোৰ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰা হৈছে। আমি পোনপটীয়াকৈ সংযুক্ত হম আমার সাংবাদিক রাকিবরের সঙ্গে, রাকিবরে আমাক আরো অধিক জানাব। রাকিবর আছে আপনি আমার সঙ্গে, আপনি যেহেতু অম্বুবাসী মেলা উপলক্ষে সকলখিনি আপনার বিবরী জানিম, তার লগতে যেহেতু আজি দিনটো এক সংবাদ মেলার আয়োজন করা হয়েছিল, নীতি নির্দেশনা আছে, সেই সকলবোৰ সামৰি আপনার জানিম রাকিব। হয় বাপৰি, নিশ্চয়কৈ ক'ব লাগিব যে অহা 22 জুনৰ পৰা অনুষ্ঠিত হ'বলগা মহা অম্বুবাসী মেলাৰ প্ৰাকক্ষণত মা শক্তিপীঠ কামাখ্যাৰ লগতে নীলাচল পাহাৰত এক উখল মাখল পৰিৱেশৰ বিৰাজ কৰিছে। আৰু বিভিন্ন যিসকল ভক্ত আছে, ভক্তসকলে ইতিমধ্যে যিহেতু মাজত এটা দিন আছে, এটা দিনৰ পূৰ্বেই এই যি নীলাচল পাহাৰলৈ আগমন হোৱা পৰিলক্ষিত হৈছে। আৰু কেৱল ভক্তসকলৰ লগতে যিসকল দেশ বিদেশৰ সাধু সন্ন্যাসী আছে, অন্যান্য যিসকল মা কামাখ্যাৰ যিসকল সাধু সন্ন্যাসী, তেওঁলোকে প্ৰতি বছৰে এই যি কামাখ্যা
আখানামলৈ আহে, নীলাচল পাহাৰলৈ আহে, তেওঁলোক ইতিমধ্যে আহি উপস্থিত হৈছে। আৰু বিগত দুটা বছৰত যিহেতু কৰোণা কালৰ পৰিস্থিতি, যি কৰোণা পৰিস্থিতিৰ বাবে অম্বুবাচী মহোৎসৱ এই পূৰ্বৰ দৰে অনুষ্ঠিত হোৱা নাছিল, এইবাৰ স্বাভাৱিক পৰিস্থিতি হৈছে যদিও কিছু ক্ষেত্ৰত এটা বিশেষ বতৰৰ যিটো প্ৰতিকূল বতৰৰ বাবে বিশেষকৈ বহু ঠাইত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, বিশেষকৈ নীলাচল পাহাৰৰ বহু ঠাইত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। তাৰ বাবে এইবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছিল যে যিসকল মা কামাখ্যাৰ ভক্ত আছে তেওঁলোকে ঘৰৰ পৰাই যাতে মা কামাখ্যাৰ প্ৰাৰ্থনা কৰে, পূজা কৰে, আৰু পৰাপক্ষত কম লোক আহিবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছিল। আৰু তাৰে পৰিপ্ৰেক্ষিততে যি জিলা প্ৰশাসনৰ তৰফৰ পৰা এক সংবাদমেলৰ আয়োজন কৰা হয়, আৰু সংবাদমেলত বিভিন্ন নীতি নিয়ম তেওঁলোকে ইতিমধ্যে বান্ধি দিছে যে পূৰ্বতে যেনেদৰে ওপৰলৈকে সকলো বাহন যিসমূহ বাহন যাব পাৰিছিল এতিয়া সেই বাহনৰ যোৱাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। আৰু লগতে যিসমূহ লোক আছে লোকসকলে এক নিৰ্দিষ্ট নিয়মাৱলীৰ মাজেৰে ইয়াৰ পৰা যাব লাগিব, প্ৰশাসনে কিছু নীতি নিয়ম বান্ধি দিছে। যিসমূহ নীলাচলৰ এই ৰাস্তাত পূৰ্বতে যেনেদৰে খোৱাৰ ব্যৱস্থা কৰা হৈছিল, খাদ্যৰ সামগ্ৰীৰ ব্যৱস্থা কৰা হৈছিল, এইবাৰ কিন্তু খাদ্য সামগ্ৰীৰ ব্যৱস্থা কৰা হোৱা নাই, কেৱল পানী তেওঁলোকক যোগান ধৰা হ'ব। আৰু তেওঁ যিসমূহ নিৰ্দিষ্ট ষ্টল আছে এই নিৰ্দিষ্ট ষ্টলসমূহত সেই তেওঁলোকক খোৱা পানী যোগান ধৰা হ'ব বুলি ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা জনাইছে। আৰু লগতে এইবাৰ যিহেতু তেওঁলোকে উল্লেখ কৰিছে যে স্বচ্ছতাৰ যি দিশ সেই দিশটো প্ৰাধান্য দি অম্বুবাচী মহোৎসৱ যি অনুষ্ঠিত হ'ব অহা 22 জুনৰ নিশা 8:18 প্ৰবৃত্তি আছে, আৰু এই প্ৰবৃত্তিৰ পাছতে অম্বুবাচী আৰম্ভ হ'ব। আৰু 23, 24 আৰু 25 জুন এই তিনিটাকৈ দিন মা কামাখ্যাৰ মূল দুৱাৰ বন্ধ থাকিব, আৰু 26 জুনৰ পুৱা দেৱী স্নানৰ যি নিত্য পূজা আছে নিত্য পূজাৰ পাছতে সেই দুৱাৰ তীৰ্থযাত্ৰীসকলৰ বাবে খুলি দিয়া হ'ব। আৰু এই যি চাৰিটাকৈ দিনত স্বচ্ছতা যিটো বিষয় তেওঁলোকে কৈ প্ৰশাসনৰ জিলা প্ৰশাসনে স্বচ্ছতাৰ যিটো বিষয় আগত ৰাখি এইবাৰ মহা অম্বুবাচী মেলা যি আয়োজন কৰিছে, আৰু সেই দিশটোত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে, বহু স্বেচ্ছাসেৱক দিয়া হৈছে, বিভিন্ন চাফাই কৰ্মীৰ জৰিয়তে এই যাতে প্ৰতিটো ক্ষণতে যাতে এই মা কামাখ্যাৰ দেৱালয়ৰ লগতে নীলাচল পাহাৰক অতি স্বচ্ছ কৰি তুলিব পাৰে সেই তেনেকুৱা ব্যৱস্থা কৰা হৈছে। আৰু লগতে ক'ব লাগিব যে নিৰাপত্তাৰ দিশটোতো তেওঁলোকে যথেষ্ট গুৰুত্ব আৰোপ কৰিছে, প্ৰায় 300 CCTV কেমেৰা তেওঁলোকে ইতিমধ্যে সংলগ্ন কৰিছে, আৰু এই CCTV কেমেৰাৰ জৰিয়তে কামাখ্যাৰ যি অম্বুবাচী মহোৎসৱ আছে অম্বুবাচী মহোৎসৱৰ সমগ্ৰ নিৰাপত্তাৰ দিশটো তেওঁলোকে নিৰীক্ষণ কৰিব, আৰু যাতে কোনো ধৰণৰ অঘটন সংঘটিত নহয় তাৰ বাবে ৰাখিব। ধন্যবাদ জনাম, আপুনি ইতিমধ্যে আমাক সবিস্তাৰে জনালে, আৰু ইতিমধ্যে আমি কৈছোৱেই যে স্বচ্ছতাৰ ওপৰতো যথেষ্ট গুৰুত্ব প্ৰদান কৰা হৈছে, লগতে ভক্তগণে যাতে ইয়াত অসুবিধা নাপায় তাৰ বাবে সকলোবোৰ ব্যৱস্থা গঢ়ি তোলা হৈছে প্ৰশাসনৰ তৰফৰ পৰা। ধন্যবাদ জনাইছোঁ ৰাখিব। শিলচৰত অপৰিৱৰ্তিত বান পৰিস্থিতি, ফেনে ফুটুকাৰে বাঢ়িছে বৰাক নৈৰ জলস্তৰ, জলমগ্ন হৈ পৰিছে শিলচৰৰ বিভিন্ন অঞ্চল, ঘৰ দুৱাৰ ৰাজপথ সকলো এতিয়া পানীৰ তলত। দেখুৱাম আমি ভিজুৱেলছ দেখুৱাম, আৰু আমি ইতিমধ্যে জনাই গৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে বানৰ খবৰ, বান বিধ্বস্ত অঞ্চল, বান বিধ্বস্ত যিসমূহ ঠাই বিশেষকৈ আমি জনাই গৈছোঁ যে এফালে যদি আপুনি নামনি অসমলৈ চায় আনফালে আপুনি বৰাকতো প্ৰায় একে দৃশ্য দেখিবলৈ পোৱা গৈছে। বৰাকতো এতিয়া চহৰ অঞ্চলতে এনেধৰণে বান পৰিস্থিতি, বিশেষকৈ কৃত্ৰিম বান সৃষ্টি হৈছে, ঘৰে দুৱাৰে এতিয়া পানী, ৰাজপথ সকলো এতিয়া পানীৰ তলত, গতিকে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। যাতায়াতৰ ক্ষেত্ৰতে হওক অপৰিৱৰ্তিত বান পৰিস্থিতি, চহৰাঞ্চলৰ যিসকল লোক তেওঁলোকেও এতিয়া আশ্ৰয় শিবিৰত থকাৰ ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হৈছে। এয়া হৈছে এটা ৰাজপথ, আৰু এই ৰাজপথেদি এনেধৰণে ৰাইজে অহা যোৱা কৰি থাকিবলগীয়া হৈছে। অনিৰুদ্ধ লস্কৰৰ সৈতে সংযুক্ত হৈছোঁ, সাম্প্ৰতিক পৰিস্থিতি সন্দৰ্ভত অনিৰুদ্ধই আমাক জনাব। অনিৰুদ্ধ, বৰ্তমান কেনেকুৱা তাত পৰিস্থিতি? তাত যিসকল লোক আছে তেওঁলোকৰ ঘৰে বাহিৰে পানী, গতিকে ঘৰ দুৱাৰ পানী সোমোৱাৰ ফলত তেওঁলোকক উদ্ধাৰ কৰা হৈছে নে নাই, সকলোবোৰ আপোনাৰ পৰা জানিম। অনিৰুদ্ধ, হয় পাপৰি, খুবই এটা বেয়া অৱস্থাত এতিয়া চিটা চহৰখন আছে, খালি চিটা চহৰ নাই, কাছাৰ ডিষ্ট্ৰিক্টখনি বৰাকৰ একদম যি আৰম্ভণি হৈছিলে এতিয়া 21.58 মিটাৰ আছে, ডেঞ্জাৰ লেভেল হ'ল 19.86, যিটো আপুনি গম পায় 1.5 মিটাৰৰ বেছি এতিয়াও চলি আছে। খালি এইটোৱেই নহয়, আমি যোৱাকালি দেখাইছো যে বেতুৱাকান্দি তাতে এটা মাথৰি চিঙাৰ পিছত কেনেদৰে পানীখন সোমাইছিলে চিলচৰ চহৰৰ পিছপিনেদি, যোৱাকালি ৰাতিপুৱা আৰম্ভ হৈছিলে, আজি গোটেই চহৰত বহুত কেইটা ঠাইত বিলপাৰ হওক শিলংপট্টি হওক চব ঠাইত তাতে এনেদৰে পানী সোমাইছে, যিটো কাৰণে একদম অৱস্থা খুবেই বেয়া। ইলেক্ট্ৰিচিটি বন্ধ কৰি দিয়া হৈছে পাণপট্টি, তাতে ইলেক্ট্ৰিচিটি ছাবষ্টেচন টাউনৰ, তাতে পানী সোমাই গৈছে। পানী খোৱাৰ পানী কি অৱস্থা হ'ব এইটো চাব লাগিব। এতিয়া জিলা প্ৰশাসনে চেষ্টা চলাই আছে যিমানখিনি হয় সোনকালে মানুহবিলাকক এটা সহায় দিবৰ কাৰণে।
অনিরুদ্ধ ধন্যবাদ জানাইছো। এয়া হৈছে আমি দেখুৱাই গৈছো যে এয়া মাজমজিয়া চহৰৰ মাজমজিয়া তেনেধৰণে কৃত্ৰিম বান, আৰু ইফালে ইতিমধ্যে অনিরুদ্ধ কৈছে যে বিশেষকৈ এই বান পৰিস্থিতিৰ মাজত খোৱা পানী, বিশুদ্ধ খোৱা পানীৰ সমস্যা এতিয়া দেখা দিছে। ঘৰ দুৱাৰ ৰাজপথ সকলো এতিয়া পানীৰ তলত। বৰপেটা টু অব্যাহত আছে ফেলেঙিনৰ সংহাৰ। ফেলেঙিনৰ বাঢ়নী পানীয়ে ভাঙিলে পকী দলঙৰ এটা অংশ। বৰপেটা বাঘবৰ সংযোগী পথৰ বৰপাল্লিত সংঘটিত হৈছে এই ঘটনা। ইপিনে পকী দলং ভাঙি যোৱাৰ পিছত ব্যাহত হৈ পৰিছে এতিয়া বৰপেটা বাঘবৰৰ মাজৰ যাতায়াত। বৰপেটাৰ দৃশ্য দেখুৱাম। বৰপেটাৰো এতিয়া এনেধৰণে যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। বাঢ়নী পানীয়ে ভাঙিছে পকী দলঙৰ এটা অংশ। ঠাই ঠাই এনেধৰণৰ কিছু খবৰ আহি পৰিছে। আৰু অতি এই মুহূৰ্তত যদি কোৱা হয় যে কেৱল বৰপেটা বুলি নহয়, অন্যান্য বিভিন্ন অঞ্চলৰ পৰা এনেধৰণৰ খবৰ আহিছে। তাৰ মাজত বহুখিনি ঘটনাও সংঘটিত হৈছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ য'ত যাতায়াতৰ সুবিধা নাইকিয়া হৈ পৰিছে। বাঢ়নী পানীয়ে পকী দলঙৰ এটা অংশ খহাই লৈ গৈছে। বৰপেটা বাঘবৰ সংযোগী পথৰ এয়া দৃশ্য আমি দেখুৱাইছোঁ য'ত এখন পকী দলং আৰু এই দলংখনৰ এটা অংশ লৈ গৈছে বাঢ়নী পানীয়ে।